নমস্কাৰ সকলোলৈকে সম্ভাষণ জ্ঞাপন কৰি আজি মই আবৃত্তি কৰিবলৈ লৈছোঁ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ মালতী নামৰ কবিতাটি। মালতী পূবৰে ৰ'দতে চিকমিক কৰিছে লুইতৰ পাৰৰে বালি, আকাশত উৰিছে তেনে চিকেমিকাই বগলী জাকৰে লালি। পাৰতে কহুৱাৰ ফুলে চিকেমিকাই পানীত ফটিকৰ জোল, মালতীৰ হাঁহিতে দাঁতে চিকেমিকাই দেখাতেই আমোল মোল। লুইতৰ কুঁৱলী নহয় ঐ মালতী, নহয় তেওঁ ফুলৰে ৰাণী, আকাশী পোহৰৰ নহয় তেওঁ মালতী, নহয় তেওঁ বিনৰে বাণী। পৰ্বতৰ জীয়ৰী সুন্দৰী গৌৰীৰ সাঁচত মোৰ মালতী নাই, নুশুঙা ফুলটিৰ নুফুলা কলিটিৰ মালতীৰ তুলনা পায়। ভাৱৰে প্ৰতিমা ভাৱতে বাঢ়িছে, ভাৱৰে বেহানি কৰে, বুকুৰে ভিতৰত চেনেহৰ সফুৰাত মালতীৰ চেনেহ কঞ্চৰে। চাম মই মালতীক উৰে জীৱনজুৰি থম মোৰ বুকুতে বান্ধি, মালতীৰ হাঁহিতে হাঁহিটি মিলাই মই থাকিম কান্দোনতে কান্দি। চেনেহী মালতীৰ কোলাত থৈ মূৰ্তি মুদিম দুই চকুৰে পতা, নিষ্ঠুৰ এই জগতৰ মেলানি মাগি ল'ম ঢুকাব সকলো কথা। ধন্যবাদ।